নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি সপ্তম শ্ৰেণীৰ গণিতৰ অধ্যায় 10ৰ অনুশীলনী 10.1ৰ 2 নম্বৰ প্ৰশ্নটোৰ সমাধান কৰিম। 2 নম্বৰ প্ৰশ্নটো হ'ল 10 সেণ্টিমিটাৰ জোখৰ এডাল ৰেখাখণ্ড AB আঁকা। ৰেখাখণ্ডডালৰ A বিন্দুত এডাল ৰশ্মি AX আঁকা যাতে এংগুল BAX = 60 ডিগ্ৰী হয়। AXৰ ওপৰত D এটা বিন্দু লোৱা যাতে AD = 4 সেণ্টিমিটাৰ। এতিয়া D বিন্দুৰ মাজেৰে ABৰ সমান্তৰাল হোৱাকৈ এডাল ৰেখা আঁকা। প্ৰথমতে আমাক AB এডাল ৰেখাখণ্ড অংকন কৰিব দিছে আৰু সেই ৰেখাখণ্ডডালৰ দৈৰ্ঘ্যটো দিয়া আছে 10 সেণ্টিমিটাৰ। তাৰ পিছত ৰেখাখণ্ডডালৰ A বিন্দুত এডাল ৰশ্মি অংকন কৰিব দিছে। ৰশ্মিডাল হ'ল AX আৰু ৰশ্মিডাল এনেদৰে অংকন কৰিব দিছে যাতে BAX = 60 ডিগ্ৰী হয়। ধৰি লোৱা এডাল AB ৰেখাখণ্ড 10 সেণ্টিমিটাৰ জোখৰ এডাল AB ৰেখাখণ্ড A বিন্দুত এডাল ৰশ্মি অংকন কৰিব দিছে। ধৰি লৈছোঁ এই ৰশ্মিডাল AX। এই ৰশ্মিডাল এনেদৰে অংকন কৰিব দিছে যাতে এই ৰশ্মিডালে AB ৰেখাখণ্ডৰ লগত 60 ডিগ্ৰী কোণ কৰে। ইয়াৰ পিছত AX ৰশ্মিত এটা বিন্দু ল'ব দিছে, সেই বিন্দুটোৰ নাম হ'ল D যাতে AD = 4 সেণ্টিমিটাৰ হয়। ইয়াৰ পিছত এই D বিন্দুটোৰ মাজেৰে AB ৰেখাখণ্ডৰ সমান্তৰাল হোৱাকৈ এডাল ৰেখা অংকন কৰিব দিছে। এই ৰেখাডাল ABৰ সমান্তৰাল আৰু D বিন্দুৰ মাজেৰে গৈছে। AB ৰেখাখণ্ডৰ সমান্তৰাল হোৱাকৈ এই ৰেখাডাল কেনেদৰে অংকন কৰা হয় মই এতিয়া অংকন কৰিম। অংকনটো মই ইয়াত কৰি যাম আৰু অংকন প্ৰণালীটো ইয়াত লিখি যাম। এতিয়া তোমালোকে অংকনটো চোৱা। প্ৰথমতে 10 সেণ্টিমিটাৰ জোখৰ এডাল ৰেখাখণ্ড অংকন কৰোঁ। AB ৰেখাখণ্ড অংকন কৰিলোঁ। ধৰি লৈছোঁ এই ৰেখাখণ্ডডালৰ দৈৰ্ঘ্য 10 সেণ্টিমিটাৰ। ইয়াৰ পিছত A বিন্দুত এডাল ৰশ্মি অংকন কৰিলোঁ। এই ৰশ্মিডালৰ নাম AX। এই ৰশ্মিডাল এনেদৰে অংকন কৰা হ'ল যাতে এই কোণটো 60 ডিগ্ৰী হয়। এই কোণটো অংকন কৰোঁতে আমি কোণমান যন্ত্ৰৰ সহায়ত অংকন কৰিব লাগিব। ইয়াৰ পিছত AX ৰশ্মিৰ ওপৰত এটা বিন্দু D ল'ম। এই D বিন্দুটো এনেদৰে ল'ম যাতে ADৰ দৈৰ্ঘ্যটো 4 সেণ্টিমিটাৰ হয়। এতিয়া 4 সেণ্টিমিটাৰ জোখ কৰি আমি এইখিনিতে কাটি ল'লোঁ আৰু ইয়াক নাম দিলোঁ D। এতিয়া D বিন্দুৰ মাজেৰে AB ৰেখাখণ্ডৰ সমান্তৰালকৈ এডাল ৰেখা আমি অংকন কৰিম। এতিয়া প্ৰথমতে পেঞ্চিলডাল লগাই লোৱা আৰু পেঞ্চিল কম্পাছৰ জোঙা মূৰটো A বিন্দুত দিয়া। পেঞ্চিলৰ আগটো এইফাললৈ লৈ AX আৰু ABক কটাকৈ এটা চাপ অংকন কৰি দিয়া এনেকৈ। ইয়াৰ পিছত একে সমান ব্যাসাৰ্ধ ৰাখি পেঞ্চিল কম্পাছৰ জোঙা মূৰটো ইয়াত দিয়া আৰু পেঞ্চিলৰ আগটো এইফাললৈ লৈ এনেকৈ এটা চাপ অংকন কৰা। এই চাপটো অংকন কৰোঁতে যিটো ব্যাসাৰ্ধ আছিল এই চাপটো অংকন কৰোঁতে সেই একেই ব্যাসাৰ্ধ থাকিব। ইয়াৰ পিছত পেঞ্চিল কম্পাছৰ জোঙা মূৰটো ইয়াত দিয়া আৰু পেঞ্চিলৰ আগটো ইয়াত দিয়া দি দাঙি আনা। তাৰপিছত পেঞ্চিল কম্পাছৰ জোঙা মূৰটো ইয়াত দি পেঞ্চিলৰ আগটো এইফাললৈ লৈ এই চাপটোক কটাকৈ এটা চাপ অংকন কৰি দিয়া। এই চাপটোৱে AB ৰেখাখণ্ডক কটা বিন্দুটোৰ নাম দিওঁ P আৰু AX ৰশ্মিক কটা বিন্দুটোৰ নাম দিওঁ Q। আকৌ এই চাপটোৱে AX ৰশ্মিক কটা বিন্দুটোৰ নাম দিওঁ R আৰু এই চাপটোৱে এই চাপটোক কটা বিন্দুটোৰ নাম দিওঁ S। এতিয়া S আৰু D বিন্দুৰ মাজেৰে এডাল ৰেখা অংকন কৰি দিওঁ। এই ৰেখাডালৰ নাম দিওঁ MN। এই MN ৰেখাডালেই হ'ল AB ৰেখাখণ্ডৰ সমান্তৰাল ৰেখা। এতিয়া আমি যেনেদৰে অংকনটো কৰিলোঁ সেই কথাখিনি লিখি যাম। প্ৰথমতে আমি কি কৰিছিলোঁ AB ৰেখাখণ্ডডাল অংকন কৰিছিলোঁ আৰু ইয়াৰ জোখ লৈছিলোঁ 10 সেণ্টিমিটাৰ। ইয়াত দিয়াৰ দৰে আমি লিখিম
10 সেণ্টিমিটাৰ জোখৰ এডাল ৰেখাখণ্ড AB অঁকা হ'ল। নাম্বাৰ 2 A বিন্দুত এডাল ৰশ্মি AX অঁকা হ'ল যাতে এডাল ৰশ্মি AX অঁকা হ'ল যাতে BAX = 60 ডিগ্ৰী। আমি এই ৰশ্মিডাল অঙ্কন কৰিছোঁ। এই ৰশ্মিডাল এনেদৰে অঙ্কন কৰিছোঁ যাতে এই কোণটো 60 ডিগ্ৰী হয়। ইয়াৰ পিছত AX ৰ ওপৰত D এটা বিন্দু লোৱা হ'ল যাতে AD = 4 সেণ্টিমিটাৰ। AX ৰ ওপৰত D এটা বিন্দু লোৱা হ'ল যাতে AD = 4 সেণ্টিমিটাৰ। ইয়াৰ পিছত আমি কি কৰিছোঁ? এই চাপটো অঙ্কন কৰিছোঁ। এই চাপটো অঙ্কন কৰোঁতে আমি A বিন্দুক কেন্দ্ৰ ধৰিছোঁ আৰু যিকোনো ব্যাসাৰ্ধ লৈছোঁ। গতিকে সেই কথাখিনি লিখিম। নাম্বাৰ 4 A বিন্দুক কেন্দ্ৰ ধৰি যিকোনো ব্যাসাৰ্ধৰ এটা চাপ অঙ্কন কৰা হ'ল যাতে এই চাপটোৱে ABক P বিন্দুত আৰু AXক Q বিন্দুত কাটে। ইয়াৰ পিছত আমি কি কৰিছোঁ? এই চাপটো আঁকোতে যিটো ব্যাসাৰ্ধ লৈছিলোঁ সেই ব্যাসাৰ্ধটো লৈ D বিন্দুক কেন্দ্ৰ হিচাপে লৈ আমি এই চাপটো অঙ্কন কৰিছিলোঁ আৰু এই চাপটোৱে AXক R বিন্দুত কাটিছে। গতিকে এই কথাখিনি লিখোঁ। D বিন্দুক কেন্দ্ৰ ধৰি আগৰ সমান ব্যাসাৰ্ধ লৈ আগৰ সমান ব্যাসাৰ্ধ মানে এই চাপটো আঁকোতে যিটো ব্যাসাৰ্ধ লৈছোঁ তাৰ সমান ব্যাসাৰ্ধ এটা বৃত্তচাপ অঙ্কন কৰা হ'ল যাতে ই AXক R বিন্দুত কাটে। ইয়াৰ পিছত আমি কি কৰিছোঁ? পেঞ্চিল কম্পাছৰ জোঙামূৰটো পিত দিছিলোঁ আৰু পেঞ্চিলৰ আগটো কিউত দি আমি পেঞ্চিল কম্পাছডাল দাঙি আনিছিলোঁ আৰু পেঞ্চিল কম্পাছৰ জোঙামূৰটো আৰত দি পেঞ্চিলৰ আগটো এইফাললৈ লৈ এই চাপটোক কটাকৈ এই চাপটো আঁকিছিলোঁ। অৰ্থাৎ PQ সমান ব্যাসাৰ্ধ লৈ R বিন্দু কেন্দ্ৰ ধৰি আমি এই চাপটো অঙ্কন কৰিছিলোঁ। গতিকে সেই কথাটো লিখি দিওঁ। 6 নম্বৰ
R বিন্দুক কেন্দ্ৰ ধৰি R বিন্দুক কেন্দ্ৰ ধৰি PQৰ সমান ব্যাসাৰ্ধ লৈ এটা বৃত্তচাপ অঙ্কন কৰা হ'ল যাতে ই আগৰ চাপটোক এই চাপটোক S বিন্দুত কাটে S বিন্দুত কাটে ইয়াৰ পিছত আমি কি কৰিলো S আৰু D বিন্দুৰ মাজেৰে MN ৰেখাডাল অঙ্কন কৰিলো S আৰু D বিন্দুৰ মাজেৰে MN ৰেখা অঙ্কন কৰা হ'ল এই MN AB ৰ সমান্তৰাল ৰেখা এই MN হ'ল AB ৰ সমান্তৰাল ৰেখা ইয়াত আমাক কি কৰিব দিছিলে D বিন্দুৰ মাজেৰে AB ৰ সমান্তৰাল ৰেখা এডাল অঙ্কন কৰিব দিছিল ইয়াত আমি এই D বিন্দুৰ মাজেৰে AB ৰ সমান্তৰাল হোৱাকৈ MN ৰেখাডাল অঙ্কন কৰিলো এই অঙ্কনখিনি কৰোতে আমি কম্পাস ব্যৱহাৰ কৰা নাই এতিয়া মই কম্পাস ব্যৱহাৰ কৰি অঙ্কনটো কৰি দিছো এতিয়া তোমালোকে সেই অঙ্কনটো চোৱা প্ৰথমতে আমি ৰেখাখণ্ডডাল অঙ্কন কৰি লওঁ ৰেখাখণ্ডডালৰ দৈৰ্ঘ্য 10 সেন্টিমিটাৰ গতিকে আমি স্কেল ব্যৱহাৰ কৰিব লাগিব স্কেল ব্যৱহাৰ কৰি মই এই ৰেখাখণ্ডডাল অঙ্কন কৰিলো এটো 10ৰ দাগ গতিকে এই ৰেখাখণ্ডডালৰ দৈৰ্ঘ্য হ'ব 10 সেন্টিমিটাৰ এই ৰেখাখণ্ডডালৰ নাম AB প্ৰশ্নত কৈছে এই ৰেখাখণ্ডডালৰ A বিন্দুত এডাল ৰশ্মি অঙ্কন কৰা যাতে সেই ৰশ্মিডালে AB ৰ লগত 60 ডিগ্ৰী কোণ কৰে এতিয়া আমাক কোণমান যন্ত্ৰটোৰ প্ৰয়োজন হ'ব এটো হল কোণমান যন্ত্ৰ এতিয়া আমি ইয়াতে 60 ডিগ্ৰী হোৱাকৈ এটা কোণ অঙ্কন কৰো 0 10 20 30 40 50 60 ইয়াতে এটা এনেকৈ দাগ দি ললো লৈ স্কেলৰ সহায়ত আমি এই A বিন্দুৰ পৰা এই বিন্দুটোলৈ এডাল এনেকৈ ৰেখা অঙ্কন কৰিলো কৰি বহাই দিলো এইফালে কাৰ্চিন মাৰি দিলো ইয়াৰ নাম দিও X এই AX ৰশ্মিডালে AB ৰেখাখণ্ডৰ লগত 60 ডিগ্ৰী কোণ কৰিছে এইখিনিতে মই এনেকৈ লিখি দিলো এটো হল 60 ডিগ্ৰী ইয়াৰ পিছত কৈছে AX ৰ ওপৰত D এটা বিন্দু লোৱা যাতে AD 4 সেন্টিমিটাৰ হয় এতিয়া এই AX ৰ ওপৰত আমি D বিন্দুটো লওঁ আমি স্কেলেৰে জুখি লওঁ A বিন্দুৰ পৰা এইখিনি লৈ 4 সেন্টিমিটাৰ গতিকে এই বিন্দুটোৰ নাম দিও D এতিয়া এই D বিন্দুটোৰ মাজেৰে AB ৰেখাখণ্ডৰ সমান্তৰাল হোৱাকৈ এডাল ৰেখা অঙ্কন কৰিব লাগে ইয়াৰ বাবে আমাক পেন্সিল কম্পাসডালৰ প্ৰয়োজন হ'ব এডাল পেন্সিল কম্পাস এই পেন্সিল কম্পাসৰ জোঙা মূৰটো আমি A বিন্দুত দিম আৰু পেন্সিলৰ আগটো এই ফাললৈ লৈ যিকোনো ব্যাসাৰ্ধৰ এটা বৃত্তচাপ অঙ্কন কৰিম মই ব্যাসাৰ্ধটো অলপ বঢ়াই দিওঁ এতিয়া এইখিনি ব্যাসাৰ্ধ ললো এই পেন্সিলৰ আগটো আৰু পেন্সিল কম্পাসৰ আগটোৰ মাজৰ যিটো দূৰত্ব ইয়াক ব্যাসাৰ্ধ বুলি কোৱা হয় মই এটো ব্যাসাৰ্ধ লৈ A বিন্দু কেন্দ্ৰ ধৰি
এটা চাপ অংকন কৰি দিওঁ এই চাপটো অংকন কৰিলোঁ ধৰা হ'ল এই চাপটোৱে AB ক কাটিছে P বিন্দুত আৰু AX ক কাটিছে Q বিন্দুত এতিয়া এই ব্যাসাৰ্ধটো একে ৰাখি এই চাপটো আগতে আমি যেটো ব্যাসাৰ্ধ লৈছিলোঁ সেই ব্যাসাৰ্ধটোৰ সমান ব্যাসাৰ্ধ লৈ D বিন্দুক কেন্দ্ৰ ধৰি AX ৰশ্মিডালক কটাকৈ এটা চাপ অংকন কৰি দিম এই চাপটো অংকন কৰিলোঁ ধৰা হ'ল এই চাপটোৱে AX ৰশ্মিক R বিন্দুত কাটিছে এই বিন্দুটোৰ নাম দিলোঁ R ইয়াৰ পিছত PQ সমান ব্যাসাৰ্ধ লম এতিয়া পেন্সিল কম্পাছৰ জোঙা মূৰটো P বিন্দুত দিলোঁ আৰু পেন্সিলৰ আগটো Q বিন্দুত দিলোঁ এতিয়া এই ব্যাসাৰ্ধটো হ'ব PQ সমান আৰু এই ব্যাসাৰ্ধটো লৈ আমি পেন্সিল কম্পাছৰ জোঙা মূৰটো R ত দি পেন্সিলৰ আগটো এই ফাললৈ লৈ এটা চাপ অংকন কৰি দিম যাতে এই নতুন চাপটোৱে আগৰ চাপটোক S বিন্দুত কাটে এই বিন্দুটোৰ নাম দিলোঁ S এতিয়া এই D বিন্দুটো আৰু S বিন্দুটোৰ মাজেৰে এডাল ৰেখা অংকন কৰি দিম এতিয়া এই ৰেখাডাল অংকন কৰি দিলোঁ আৰু এই ৰেখাডালৰ নাম দিলোঁ MN এতিয়া MN ৰেখাডাল AB ৰেখাৰ সমান্তৰাল হ'ব MN ৰেখাডাল AB ৰেখাৰ সমান্তৰাল কেনেকৈ হ'ব আমি এই কোণটোৱে সমান কৰি ৰাখিছোঁ আমি এটা কথা জানো এজোৰ ৰেখাক এডাল ছেদকে ছেদ কৰিলে যদি একান্তৰ অন্তঃকোণজোৰ সমান হয় তেতিয়াহ'লে ৰেখা দুডাল সমান্তৰাল হয় ইয়াত আমি এই কোণটোৱে সমান কৰি ৰাখিছোঁ এই কোণ দুটা একান্তৰ অন্তঃকোণ গতিকে এই ৰেখাডাল MN আৰু AB ৰেখাখণ্ডডাল সমান্তৰাল হ'ব ছাত্ৰ-ছাত্ৰীসকল আজি অনুশীলনী 10.1 2 নম্বৰ প্ৰশ্নটোৰ সমাধান কৰিলোঁ তোমালোকে নিশ্চয় বুজিব পাৰিছা পৰৱৰ্তী ভিডিঅ'ত আমি 3 নম্বৰ প্ৰশ্নটোৰ সমাধান কৰিম আজিলৈ ইমানেই ধন্যবাদ